Hey guys, welcome to Education for You and welcome to the current affairs class of August month. So August month or I mean 1st August pra mainly 20th August which are jiketa oti gurutwapurna news hoise jiketa nojana koi apnaloke thokatu ভাল নহ'ব ফৰ এনি কাইণ্ড অফ কম্পিটিটিভ এক্সাম চ' সেইখিনি কাৰণে আমি আপোনালোকৰ কাৰণে লৈ আনিছোঁ আগষ্ট কাৰেণ্ট এফেয়াৰ্ছ চ' লেটছ ষ্টাৰ্ট এণ্ড বিফ'ৰ ষ্টাৰ্টিং দ্য ক্লাছ আই উড লাইক টু চে ডেট আপোনালোকে যদি আমাৰ এপ দুটা ইনষ্টল কৰা নাই এটা হৈছে ই ফৰ ইউ কুইজ এপ আৰু এটা আছাম জব এপ প্লিজ ইনষ্টল কৰি ল'ব ডেছক্ৰিপশ্যন বক্স চেক কৰিব তাত লিংক পাই যাব কুইজ এপত আপোনালোকে বিভিন্ন ধৰণৰ কুইজ প্ৰেক্টিছ কৰিব পাৰিব প্ৰায় 2000তকৈ বেছি কুইজ আমি ইয়াত ইনক্লুড কৰিছোঁ প্ৰেক্টিছ কৰিব পাৰিব যিকোনো পৰীক্ষাৰ কাৰণে আৰু আছাম জব এপত আপোনালোকে জব ৰিলেটেড ন'টিফিকেশ্যনছ ইনষ্টেণ্টলি পাই থাকিব চ' প্লিজ ইনষ্টল কৰি ল'ব এই এপ দুটা আহক এতিয়া আমি কাৰেণ্ট এফেয়াৰ ছেকশ্যনলৈ আগবাঢ়ো প্ৰথম প্ৰশ্নটো হৈছে হোৱাট ইজ দ্য নেম অফ দ্য ফিফ্থ এডিশ্যন অফ এনুৱেল ক্লিনলিনেছ ছাৰ্ভে চ' এটা ক্লিনলিনেছ ছাৰ্ভে ফিফ্থ এডিশ্যন অফ ক্লিনলিনেছ চ' আমাৰ যি স্বচ্ছতা অভিযান যি চলাইছিলে আমাৰ মোদী চৰকাৰে তাৰে ফিফ্থ এডিশ্যনটো বৰ্তমান ৰিচেণ্টলি কি কৰা হৈছে এইটো মানে এই ফিফ্থ এডিশ্যনটো মুকলি কৰা হৈছে চ' ইয়াৰ নামটো কি ৰখা হৈছে আপোনাক এইটো প্ৰশ্ন সুধিছে অপশ্যন দিয়া আছে স্বচ্ছ সর্বেক্ষণ 2020 স্বচ্ছ ভাৰত অভিযান 2020 নে স্বচ্ছতা অভিযান 2020 এই অপশ্যনকেইটা আপুনি আনচাৰ কাৰেক্ট কোনটো হ'ব আৰু কাৰেক্ট আনচাৰ হ'ব ইয়াতে নম্বৰ এ নম্বৰ ডেট ইজ স্বচ্ছ সর্বেক্ষণ 2020 অ'কে এ নম্বৰটো আৰু ইয়াৰ আণ্ডাৰত যিটো এপ উলিওৱা হৈছে সেইটোৰ এপটোৰ নাম ৰখা হৈছে স্বচ্ছ নগৰ এপ আৰু স্বচ্ছ নগৰ এপত মানে দিয়া থাকিব যে কেনেকুৱা কেনেকুৱা কি ব্যৱস্থা ল'লে আমি আমাৰ চৌপাশটো ক্লিনলিনেছ কৰিব পাৰোঁ অ'কে দেন কুৱেশ্যন নম্বৰ টু ইজ হোৱাট ইজ দ্য নিউ মিছন লঞ্চ বাই পি এম মোদী টু ব্ৰিং পাইপ ৱাটাৰ টু এভৰি হাউচ চ' প্ৰত্যেক ঘৰলৈকে পাইপ ৱাটাৰ ট্ৰান্সফাৰ কৰিবৰ কাৰণে এটা নতুন মিছন লোৱা হৈছে সেই মিছনটোৰ নাম কি অপশ্যন জল শক্তি মিছন জল জীৱন মিছন আৰু জল তৰং মিছন কাৰেক্ট আনচাৰ কোনটো হ'ব নম্বৰ বি জল জীৱন মিছন এইটো মিছন লোৱা হৈছে থাৰ্ড কুৱেশ্যন হু বিকেম দ্য ফাৰ্ষ্ট বেটছমেন টু স্ক'ৰ 20,000 ইণ্টাৰনেশ্যনেল ৰাণছ ইন এ ডিকেড 20,000 ইণ্টাৰনেশ্যনেল ৰাণছ স্ক'ৰ কৰা বেটছমেনগৰাকীৰ নাম কি প্ৰথম বেটছমেনগৰাকীৰ নাম কি অপশ্যন দিছে বিৰাট কোহলি গৌতম গম্ভীৰ ৰোহিত শৰ্মা কাৰেক্ট আনচাৰ হৈছে নম্বৰ এ বিৰাট কোহলি তেওঁ বিৰাট কোহলি হি বিকেম দ্য ফাৰ্ষ্ট বেটছমেন টু স্ক'ৰ 20,000 ইণ্টাৰনেশ্যনেল 20,000 প্লাছ ইণ্টাৰনেশ্যনেল ৰাণছ ইন এ ডিকেড আৰু তেওঁ 20,252 ৰাণছ এতিয়ালৈকে স্ক'ৰ কৰিছে দেন হু হেজ বিন ৰি এপইণ্টেড এজ ইণ্ডিয়াজ হেড কোচ ক্ৰিকেট ইণ্ডিয়ান ক্ৰিকেট টীমৰ হেড কোচ হিচাপে কাক ৰি এপইণ্ট কৰা হৈছে অপশ্যন দি আছে ৰবি মিশ্ৰা ৰবি শাস্ত্ৰী নে ৰবি দুবে কাৰেক্ট আনচাৰ হ'ব নম্বৰ বি ডেট ইজ ৰবি শাস্ত্ৰী তেওঁক ৰি এপইণ্ট কৰা হৈছে ইণ্ডিয়ান ক্ৰিকেট টীমৰ কোচ হিচাপে Which the legends of India has been conferred the Bharat Ratna posthumously? So, kak Bharat Ratna award diya hoise? Aru option diya se Bhupen Hazarika, Nanaji Deshmukh and both. Correct answer hobo. Number C, both. Dui gora kiye paise? Teo loke mane after their death, mittur pisak teo loke paise. So, itu posthumously diya hoi. Award buli kwa hoi. So, Bhupen Hazarika aru Nanaji Deshmukh ke paise. Which film won first best film in the 66th National Film Award 2019? So, 2019 National Film Award or best film, kunkhan film mein paise? Option is Badhai Ho, Andhadhun aru Uri. Aru correct answer hobo apana number B. Andhadhun namor jikhan movie asile Ayushman Khuranar. E Andhadhun khane paise? Best film award, National Film Award paise. Who won best actor award in 66th National Film Award? So, yate best actor aur khitab kune love kuri se. Option is Ayushman Khurana, Vicky Kaushal and both. Correct answer hobo apana both. নাম্বাৰ চি চ' বিকি কৌশলে পাইছে উৰিখনৰ কাৰণে উৰি মুভিখনত কাম কৰাৰ কাৰণে তেওঁৰ এক্টিঙৰ কাৰণে আৰু আয়ুষ্মান খুৰানাই পাইছে বাধাই হ' নামৰ যিখন মুভি আছিল সেইখনত তেওঁ ৱাণ্ডাৰফুল পাৰফৰ্মেঞ্চ কৰাৰ কাৰণে 66 নেশ্যনেল ফিল্ম এৱাৰ্ড তেওঁ লাভ কৰিছে ইণ্ডিয়া অবজাৰ্ভ ডেশ এনিভাৰ্চাৰী অফ ক্ৰান্তি দিৱসৰ কুইট ইণ্ডিয়া মুভমেণ্ট চ' যি কুইট ইণ্ডিয়া মুভমেণ্ট হৈছিলে বা ভাৰতীয় আন্দোলন বুলি ক'ব পাৰে ক্ৰান্তি দিৱস হিচাপে এইটো পালন কৰা হয় সেই ক্ৰান্তি দিৱসৰ এতিয়া বৰ্তমান কিমান বছৰ চলি আছে আৰু ইণ্ডিয়া কিমান বছৰ অবজাৰ্ভ মানে এনিভাৰ্চাৰী কিমান মানে চেলিব্ৰেট কৰিলে আনচাৰ অপশ্যন দি আছে ইয়াতে 76, 77, 78 এণ্ড কাৰেক্ট আনচাৰ হ'ব নম্বৰ বি 77th এনিভাৰ্চাৰী অবজাৰ্ভ কৰা হৈছে
তাৰপিছত হু উইল বি এৱাৰ্ডেড বীৰ চক্ৰ এৱাৰ্ড ফৰ হিজ গেলেণ্ট্ৰি। চ' বীৰ চক্ৰ এৱাৰ্ড কোনে পাব? তেওঁ নিজৰ কৰ্মৰ কাৰণে, নিজৰ তেওঁ যি ডেডিকেশ্যন ফৰ দ্য নেশ্যন, তাৰ কাৰণে বীৰ চক্ৰ এৱাৰ্ড কোনে পাব? অপশ্যন ডি আছে অভিনন্দন বৰ্তমান আৰু মাইৰেজ 2000 ফাইটাৰ পাইলটছ, বোথ অপশ্যন। চ' কাৰেক্ট আনচাৰ হ'ব নম্বৰ এ অভিনন্দন বৰ্তমান। চ' অভিনন্দন বৰ্তমানকতো সকলোৱে জানে, যিটো পুলৱামা এটেকৰ সময়ত তেওঁ যিধৰণে দেশক ৰক্ষা কৰিলে, চ' তেওঁ অভিনন্দন বৰ্তমানক সেইকাৰণে তেওঁক বীৰ চক্ৰ এৱাৰ্ড দিয়া হ'ব। আৰু বাকী মাইৰেজ 2000 ফাইটাৰ পাইলটছক এই এই পাইলটছকেইটাক দিয়া হ'ব বায়ুসেনা এৱাৰ্ডছ। Then which express service has been banned by Pakistan recently which connected India and Pakistan? India Pakistanok connect kara kun khon express or recently Pakistane ban korise? Option di ase Indian Express, Rajdhani Express, Samjhota Express, and correct answer hobo apunar number C, the Samjhota Express. A express khono ban kara hoise recently. India's position in GDP in global ranking, global GDP ranking uliya hoise aro tate India rank kiman paise? Option di ase 5th, 6th, 8th. এইটো বহুত দুখৰ বিষয় যে ইণ্ডিয়াই নিজৰ পজিশ্যন পিছুৱালে। আগতে ফিফ্থ পজিশ্যনত আছিলে গ্ল'বেল ৰেংকিঙত জি ডি পি, আৰু বৰ্তমান এইথ পজিশ্যনলৈকে তললৈ নামি আহিছে, আৰু ইণ্ডিয়াক ছাৰপাছ কৰিছে ইউ কে আৰু আপোনাৰ ইউ এছ। ইণ্ডিয়া পুষ্ট বেক বাই ইউ কে এণ্ড চৰি নট ইউ এছ, ইউ কে এণ্ড জাপান। ইউ কে আৰু জাপানে কি কৰিছে, ইণ্ডিয়াক পুষ্ট বেক কৰিছে, কৰি আগলৈ গুচি গৈছে। চ' টপ পজিশ্যনত ইউ এছ এ, আগতে থকাৰ নিচিনা ইউ এছ এ, ইউনাইটেড ষ্টেট অফ আমেৰিকা টপ পজিশ্যনত আছে। চ' ইণ্ডিয়াৰ যিটো বৰ্তমানৰ জি ডি পি 2.73 ট্ৰিলিয়ন ডলাৰহে হৈ আছে, অ'কে 2.73 ট্ৰিলিয়ন ডলাৰ। আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়া আমাৰ 2025ৰ ভিতৰত কি কৰিছে, 2025ৰ ভিতৰত 5 ট্ৰিলিয়ন ইকনমি কৰাৰ যিটো লক্ষ্য ৰাখিছে, সেই লক্ষ্যলৈ আগুৱাবৰ কাৰণে আমাৰ দেশে বহুত চেষ্টা কৰি আছে। কিন্তু বৰ্তমান আমাৰ অনলি 2.73 ট্ৰিলিয়ন ডলাৰ যিখিনি আমাৰ জি ডি পি সেইখিনি হৈ আছে। টপ পজিশ্যনত ইউ এছ এ আছে, ইউ এছ এৰ আছে 20.5 ট্ৰিলিয়ন ডলাৰ। চ' বহুত বেছি এজ কম্পেৰিজন টু আৱাৰ কাণ্ট্ৰি, বহুতেই বেছি 20.5 ট্ৰিলিয়ন ডলাৰ, একদম হিউজ এটা এমাউণ্ট। ছেকেণ্ড পজিশ্যনত চাইনা আছে 13.6 ট্ৰিলিয়ন ডলাৰ হৈ, তাৰপিছত আছে জাপান 5 ট্ৰিলিয়ন ডলাৰ, তাৰপিছত আপোনাৰ ইউ কে আছে, ইউ কে 2.83 ট্ৰিলিয়ন ডলাৰ এনেকুৱা। চ' আপুনি এনেকুৱাকৈ ইণ্ডিয়া 8th নম্বৰ পজিশ্যনত আহি গৈছে। হু ৱাজ খায়াম হু পাছড অৱে ৰিচেণ্টলি? চ' খায়াম কোন হয়? তেওঁ ৰিচেণ্টলি পাছড অৱে, মানে তেওঁ মৃত্যুমুখত পৰে। অপশ্যন দি আছে লিজেণ্ডাৰী মিউজিক কম্প'জাৰ, এক্টৰ নে পেইণ্টাৰ, আৰু কাৰেক্ট আনচাৰ হ'ব নম্বৰ এ, মিউজিক কম্প'জাৰ আছিলে তেওঁ এগৰাকী। তাৰপিছত চি এম অফ কৰ্ণাটকা কোন হয়? অপশ্যন দি আছে বি এছ ৰেড্ডি, বি এছ য়েডিয়ুৰাপ্পা, নন, এণ্ড কাৰেক্ট আনচাৰ হ'ব নম্বৰ বি, বি এছ য়েডিয়ুৰাপ্পা, তেওঁ হৈছে চি এম অফ কৰ্ণাটকা। চ' এইকেইটা প্ৰশ্ন আগবঢ়ালোঁ আপোনালোকৰ কাৰণে, বহুত বেছি গুৰুত্বপূৰ্ণ হয়, এইকেইটা আপোনালোকে স্কিপ কৰিব নোৱাৰে। চ' 1 to 15ৰ ভিতৰত এই প্ৰশ্নকেইটা অতি গুৰুত্বপূৰ্ণ বুলি মই ভাবি আপোনালোকৰ কাৰণে ইনক্লুড কৰিছোঁ। চ' আশা কৰিছোঁ আপোনালোকে প্ৰশ্নবোৰৰ উত্তৰবোৰ বুজি পালে। আৰু যি আৰু লাষ্ট মান্থৰ শেষত মই একদম টপ যিকেইটা আছে সেই তাৰো আপোনালোকৰ কাৰণে এম চি কিউজ লৈ আনিম। আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এডুকেশ্যন ফৰ ইউ, লগতে থকা ন'টিফিকেশ্যন বেলটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব। আৰু আমাৰ এপ দুটা যদি আপোনালোকে এতিয়াও ইনষ্টল কৰে প্লিজ ইনষ্টল কৰি ল'ব, মই ডেছক্ৰিপশ্যন বক্সত লিংক দি দিছোঁ, ই ফৰ ইউ কুইজ এপ আৰু এটা হৈছে আসাম জব হাব। আৰু লগতে কৈ থওঁ যে আপোনালোকে ইয়াৰে নোটছবিলাকৰ কাৰণে, যিয়ে আমি ভিডিঅ' আপলোড কৰোঁ তাৰে নোটছবিলাকৰ কাৰণে আপোনালোকে আমাৰ ৱেবছাইটলৈ যাব পাৰে, তাত আপোনালোকে নোটছ হিচাপত পাব www.assamjobadda.com। অ'কে, এইটো ৱেবছাইটৰ লিংক মই তলত ডেছক্ৰিপশ্যন বক্সত দি দিম, তাত গ'লে আপোনালোকে বিভিন্ন ধৰণৰ নোটছ পাব ফৰ ৰিগাৰ্ডিং এনি এক্সাম। চ' assamjobadda.com, চ' তাতে আপোনালোকে নোটছবিলাক চাই ল'ব পাৰিব। অ'কে, চ' আৰু লগতে তাতে আপোনালোকে এডমিট ডাউনলোড কৰিবও পাৰিব, এডমিট কাৰ্ড পাব, জববিলাকৰ ন'টিফিকেশ্যনছো তাতেই পাই যাব। চ' আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে, থেংক ইউ।